হেল্ল' এভৰিৱান, ৱেলকাম টু মাই হেউজী চেনেল। আপোনালোক নিশ্চয় ভালেৰে আছে নহয়নে? ভালেৰে থাকক, ভগৱানৰ ওচৰত তাকে আপোনালোকক প্ৰাৰ্থনা জনাইছোঁ। আজি মই আপোনালোকক এই মধুৰি দেখুৱাবলৈ লৈছোঁ। মধুৰি ফুল কেনেকৈ ফুলে তাকে দেখুৱাবলৈ লৈছোঁ, চাবচোন। আমাৰ ঘৰতে এয়া কুলা মধুৰি এজোপা আছে, আপোনালোকে দেখিছে নাই বাৰু? কুলা মধুৰি ভিতৰটো কাটি দিলে ৰঙা হয়, এই ফুলপাহো এনেকুৱা গুলপীয়া, কিমান ধুনীয়া লাগিছে, দেখিছেনে ফুলখিনি? আৰু এইবিলাক পাত পাতখিনিও এয়া অলপ মানে হেৰি গ্ৰীণ কালাৰ নহয়, অলপ ব্লেকত যায়গৈ। এই চাওকচোন গছজোপা, এই কুলা মধুৰি, এয়া মই পুলি এটা আনি ৰুইছিলোঁহি, এতিয়া ধুনীয়াকৈ হৈছে, লাগিছেও বাৰু এইকেইটা কলি। মধুৰি আমাৰ বহুত উপকাৰী, জানেনে? মধুৰি আমাৰ ঘৰত এতিয়ালৈকে তিনিবিধৰ আছে, এবিধ অলপ সৰু সৰু, আৰু ইয়াৰ গছজোপা চকে কেনেকুৱা হৈছে, ইয়াত গছজোপা অলপ পখৰা পখৰাকৈ ইয়াত বা কলিবোৰ এৰাই এৰাই যায়, কুলা মধুৰি গছৰ। এয়া মোৰ তিনিবিধ আছে, এবিধ অলপ সৰু সৰু, এইবিধ মানে কুলা, আৰু এবিধ একেবাৰে ডাঙৰ। মধুৰিটো বহুত ভিটামিন আছে, মধুৰি খাবলৈ ভাল নহয়নে বাৰু? এইজোপা দেখিছে, এইজোপা ডাঙৰ, ইয়াৰ ফুলবোৰ আকৌ বগা বগা, মধুৰিবোৰ খাবলৈ বহুত সোৱাদ নহয়নে বাৰু? মধুৰি বাৰু আপোনালোকে চৰ্বত খাই পাইছেনে? যিবিলাক যে বেছি পকা মধুৰি, আমি এতিয়া বেছিকৈ পকা হ'লে খাবলৈ বেয়া পাওঁ নহয় জানো, অলপ মানে ভিতৰটো বেছি কোমল হৈ যায়, আৰু মানে যিটো মানে আধা পকা আধা কেঁচা হয় সেইটো খাবলৈ ভাল পাওঁ, কিন্তু যিটো বেছি মানে পকি যায় সেইটো মানে পেলাই দিয়াতকৈ সেইটো আনি ভালদৰে ধুই আপোনালোকে মিক্সিত পিচি ল'বচোন। মিক্সিত মানে দি মিক্সিত অলপ চেনি দি দিব, চেনি দি পিনে যিটো মিক্স হ'ব নহয় হোৱাৰ পাছত, চেনি বা মিচিও দিব পাৰে, তাৰপৰা গিলাচত বাকি দি এটুকুৰা বৰফ দি পিনি আপোনালোকে খাই চাবচোন, আপোনাৰ শৰীৰো ঠাণ্ডা লাগিব, দেহাটোলৈ ভিটামিন আহিব। কিনি খোৱাতকৈ নিজে তেনেকৈ বনাই খোৱাটো বেছি উপকাৰী, আৰু মধুৰি সৌন্দৰ্যৰ কাৰণে অতি উত্তম। মধুৰি খালে বয়সৰ কিছুমান চাপ পৰে ন, এইবিলাক যিবিলাক আমাৰ মুখত কিছুমান দাগ বহে তেনেকুৱাবোৰ অতি সোনকালে আঁতৰি যায়। আৰু এটা আছে, এতিয়া এই কুমলীয়া যিটো পাত, আপোনাৰ যদি লেটিন হয় নহয়, যদি আপুনি তিনিবাৰ চাৰিবাৰ লেটিন গৈছে, ডক্টৰৰ ওচৰলৈ যোৱাতকৈ আপোনালোকে প্ৰথমতে এই কুমলীয়া আগটো নি পিচি পিনি তাৰ ৰসটো খাবচোন। এনেই মুখেৰে চোবায়ো খাব পাৰে, অলপ নিমখ দি পিনি চোবাই পিনি ৰসটো খাই এইখিনি পেলাই দিব লাগে। আৰু সৰু ল'ৰা ছোৱালীকো খুৱাব পাৰে, সৰু ল'ৰা ছোৱালীকো তেনেকৈ পিচি পিনি অলপ নিমখ অকণমান দি এক চামুচমান উলিয়াই খুৱাই দিব লাগে, অতি সহজতে লেটিন মানে ভাল হয়। আপোনালোকে চাব পাৰে, কৰি নিশ্চয় সুফল পাব। তিনিবাৰমান খোৱালেই ভাল হৈ যায়, ডাঙৰে মানে পাঁচটামান আগ খাব লাগে, অতি সোনকালে ভাল হয়। ডক্টৰৰ ওচৰলৈ যাবলৈ যোৱালৈকে যেনিবা আপুনি সেইকণ সুবিধা পাব। আৰু ইয়াৰ পাত পিচি মুখত ঘঁহিব লাগে, কুমলীয়া পাতটো য'ত য'ত দাগ পৰে দাগবিলাকত ঘঁহিব লাগে, অতি সোনকালে এই চিনবিলাক নাইকিয়া হৈ যায়। আৰু এইজোপা মোৰ বাৰীতে আছে, এইজোপাও ডাঙৰ মধুৰিয়ে, মধুৰি এনেই কেইবা বহুত কেইবাজোপাও আছে, বাৰীটো মানে দুই তিনিজোপামান আছে, মই বাৰীটো দেখুৱাই দিছোঁ মধুৰি গছ কেইজোপা। আপোনালোকে চাওকচোন এইজোপা অলপ সৰু, এয়া লাহে লাহে দুটা ডাল হৈ পিনি এয়া ডাঙৰ হৈছেগৈ, এনেকুৱা হৈ আছে বাৰীৰ ভিতৰতে। ফ্ৰেণ্ডসকল, আপোনালোকে ভিডিঅ'টো ভাল পালে লাইক কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিব। আৰু কিছুমান মানে কি হয়,
চাই পিনি ফেন যিবিলাক মানে হয় নহয় পুৰা সম্পূৰ্ণকৈ ভিডিঅ'টো চাই হ'ব লাগে, নহ'লে মানে এইটো আন হৈ যায়। আমি প্ৰায় গৈ থাকোঁ কিন্তু তেওঁলোকে নকৰে, সেইটো অলপ চাই ছাবস্ক্ৰাইব কৰি দিব, তাৰপাছত সেইটো মানে আন হৈ যায়। সেইগতে বেয়া হয়, অকল মোৰ নহয়, যিজনে কৰে তেওঁৰ কাৰণেও বেয়া, তেওঁৰো কাট খাই যায়। সেইকাৰণে সম্পূৰ্ণকৈ চাই কৰিব লাগে। আজিলৈ আহোঁ, মোৰ চেনেলটোৰ পৰা বিদায় মাগিছোঁ।